আপোনালোকক সকলোকে মই স্বাগতম জনাই আপোনালোকৰ ওচৰলৈ মই এটা নতুন ৰেচিপি লৈ আহিছো বন্ধুসকল চাওক আজি মই আপোনালোকক দেখুৱাই আছো এনেকৈ মই বৰা বনাই এই বৰাটো বনাইছো মই মেথি পাত দি এতিয়া যেহেতু মেথি পাতৰ বজাৰত কোনো অভাৱ নাই হেতু কাৰণে মই ভাবিলো আপোনালোকক মেথি পাতৰ বৰা আজি আপোনালোকক বনাই দেখুৱাও ৰেচিপিটো একদম খুব সিম্পল বেছি কষ্ট নহয় একদম মচমচিয়া হৈছে দেখিবলৈও আৰু খাবলৈও খুব ভাল হ'ব এনেকে মই ইয়াৰ লগত দিছো চাটনি আপোনালোকেও খাই খুব ভাল পাব আৰু এনেকে আপোনালোকে মই আজি যেনেকে বনাইছো এনেকে আপোনালোকে বনাব আৰু কেনেকে বনাব মই সকলোখিনি আপোনালোকক দেখুৱাম আহকচোন মই ভিডিওটো এতিয়া আৰম্ভ কৰো এই মেথি বৰাটো বনাবৰ কাৰণে মই প্ৰথমে লৈছো এনেকে মিক্সি জাৰ এটা আৰু মই এই মিক্সি জাৰত দি আছো 4টা এনেকে জলকীয়া দি আছো কেঁচা জলকীয়া নহৰু দি আছো মই 4-5 টুকুৰ আদা দি আছো এনেকে শুকান কেঁচা আদা 3 টুকুৰ এনেকে লৈ আছো মই ধনিয়া গোটা ধনিয়া 1 চামুচ মই এখিনি ইয়াত দি দিছো আৰু মই লৈ আছো এনেকে 1 চামুচ গোটা জিৰা এখিনি মই এনেকে দি আছো আৰু মই এখিনি এতিয়া মিক্সিত পিছি লম এনেকে মই পিছি ললো গোটেখিনি মই প্লেন কৰা নাই এনেকে লৈছো মই এখিনি মই এতিয়া থৈ দিম সাইডত আৰু মই এতিয়া এনেকে 1 কাপ মই চিৰা লৈ লৈছো চিৰাখিনি মই এতিয়া ধুই লম এনেকে মই পানী দি ধুনিয়াকে এখিনি ধুই লম বেছি মই এখিনি পানীত নথও কাৰণ এনেও চিৰাখিনি পটকে কুমলি যায় এনেকে মই এখিনি ধুই লৈছো এনেকে মই ধুই ললো আৰু ইয়াৰ পানীখিনি মোৰ এনেকে নোহোৱা হৈ গল মই এতিয়া এখিনি এটা চৰিয়াত লৈ লম এনেকে মই এটা চৰিয়াত লৈ ললো আৰু মই এখিনি অকমান এনেকে ভাঙি লৈছো চিৰাখিনি আৰু মই এনেকে মেথি পাত লৈ আছো মই মেথি পাতখিনি ধুনিয়াকে ধুই ইয়াৰ পৰা পানীখিনি মই নোহোৱা কৰি লৈছো আৰু মই এই মেথি পাত এতিয়া ইয়াত চিৰাত দি আছো এনেকে মই মেথি পাত লম আৰু এনেকে হাতেদি চিঙি দিম মই ইয়াত এখিনি মই কাটি নলও চিঙি দিম এটো এটা ভাল একদম ৰেচিপি খাবলৈও খুব ভাল লাগে এতিয়া ঠাণ্ডাৰ সিজন যেহেতু এই ৰেচিপিটো খাবলৈও খুব ভাল লাগিব এনেকে মই ধুনিয়াকে হাতেদি চিঙি দিলো ইয়াত মই 1 কাপ লৈছিলো মেথি পাত আৰু মই দি আছো এনেকে বগা তিল আপোনালোকে এনেকে তিল নাথাকিলে বাদাম গুড়া কৰিও দিব পাৰিব আগতে এই পিছি থোৱা এই মছলাখিনি মই এতিয়া ইয়াত দি দিছো গোটেইখিনিও দি আছো মই এতিয়া অকনমান এনেকে ধনিয়া মই কাটি লৈছিলো এখিনি মই দি দিছো আৰু দি আছো মই এনেকে এটা পিয়াজ মই এনেকে দীঘলকে কাটি লৈছিলো এখিনিও মই গোটেইখিনি ইয়াত দি দিছো দি আছো মই এনেকে অকনমান হিং দিলে মানে খাবলৈ ভাল লাগিব এনেকে 1 চামুচ শুকান জলকীয়া গুড়ি দি আছো আৰু দিছো মই এনেকে অকনমান হালধি গুড়ি আৰু অকনমান মই ইয়াত তেল দিম আৰু এতিয়া গোটেই মিশ্ৰণখিনি মই একেলগে ধুনিয়াকে সানি লম ইয়াত মই পানী ব্যৱহাৰ নকৰো আৰু মই নিমখ এতিয়ালৈকে ইয়াত ব্যৱহাৰ কৰা নাই মই লাষ্টত এখিনি নিমখ দিম এনেকে মই ধুনিয়াকে সানি আছো এখিনি আৰু ইয়াত মই পানী ব্যৱহাৰ কৰা নাই কাৰণ চিৰাখিনিও ধুই লৈছিলো তাতো পানী আছে আৰু এই মেথি পাতটো এনেকে পানী উলাই এনেকে মই ধুনিয়াকে সানি ললো আৰু মই ইয়াত দি আছো একদম খাবৰ কাৰণে খুব ভাল হোৱাৰ কাৰণে টেস্টি হোৱাৰ কাৰণে বেসন মই ব্যৱহাৰ কৰি আছো বেসন মই একেলগে গোটেইখিনি নিদিও অকনকে ইয়াত বেসন দিম আৰু এখিনি সানি লম এনেকে মই বেসন দি অকনকে এখিনি সানি লৈছো এনেকে মই সানি ললো বেসন দি আৰু মই এতিয়া ইয়াত দি আছো এনেকে নিমখ 1 চামুচ এতিয়া এখিনি দি পেলাই মই ভালকে এখিনি আকৌ ধুনিয়াকে সানি লম এই ৰেচিপিটো বন্ধুসকল একদম খুব ভাল এটা ৰেচিপি খাবলৈ খুব ভাল লাগে আপোনালোকে এনেকে ঘৰত খাব বনাই যেহেতু এতিয়া মেথি পাতৰ বজাৰত এনেও পোৱা যায় অভাৱ নাই যেহেতু ঠাণ্ডাৰ সিজন এনেকে মই ধুনিয়াকে এখিনি মিলাই ললো ইয়াত মই বেসন 1 কাপ ব্যৱহাৰ কৰিছিলো এখিনি গোটেইখিনি মই বেসনখিনি ইয়াত ব্যৱহাৰ কৰিলো আৰু মই এনেকে এতিয়া এটা নেমুৰ আকাৰত এনেকে লম লৈ মই এটো ধুনিয়াকে এনেকে গোল কৰিম মই এটো এনেকে হেচি ধুনিয়াকে এখিনি অকনকে কিটা মই বঢ়িয়াকে বনাই লম
আপোনালোকে এটো পকৰি নিচিনাও বনাই খাব পাৰিব এনেকে মই বনাই লৈছো এনেকে মই গুটেকিটা সম্পূৰ্ণ বনাই লম বাকি যিখিনি আছে এনেকে মই সম্পূৰ্ণ গুটেকিটা মই বনাই ললো একিটা মই এতিয়া অকমা সময় সাইডত থৈ দিম তাৰ পিছত মই আপোনালোকক তেলত ভাজি দেখুৱাম এই মেথি বৰাটোৰ লগত খাবৰ কাৰণে মই এটা চাটনি বনাম মই আকৌ এনেকে মিক্সি জাৰ লৈ লৈছো ইয়াত মই দি আছো এনেকে ধনিয়া আৰু দি আছো মই 4টা কেঁচা জলকীয়া দি আছো 4টা নহৰু আৰু দি আছো মই এনেকে বাদাম কেঁচা বাদাম দিলে মানে খাবলৈ ভাল হয় চাটনিটো আৰু দি আছো মই এনেকে অকমান কলা নিমখ আৰু অকনমান মই দিছো এনেকে বগা ঘৰত ব্যৱহাৰ কৰা নিমখ আৰু মই দিছো এনেকে অকনমান হিং দিছো মই এনেকে অকনমান গোটা জিৰা আৰু মই ইয়াত দি আছো অকনমান নেমুৰ ৰস আৰু মই ইয়াত অকনমান পানী দিম দি মই এখিনি এতিয়া ধুনিয়াকে পিছি লম এনেকে মই চাটনিখিনি পিছি ললো এতিয়া মই এখিনি থৈ দিছো এতিয়া মই এই বৰাকিটা বনাবৰ কাৰণে এনেকে তেল মই লৈ লৈছো পেনত তেল মই একদম কম ব্যৱহাৰ কৰিম বেছি তেল মই ব্যৱহাৰ নকৰো কম তেলত মই এখিনি ভাজি লম এনেকে তেল মোৰ ধুনিয়া গৰম হৈ গৈছে এনেকে মই এটা এটাকে একিটা এতিয়া ভাজি লম বৰাকিটা এনেকে মই গুটেকিটা ভাজি লম এনেকে মই ভাজি লৈছো গেছৰ জুই একদম কম কৰি দিছো কাৰণ তেতিয়াহে ভিতৰৰ পৰা বস্তুখিনি সিজিব আৰু মই এতিয়া একিটা উল্টাই দিম আপোনালোকে এনেকে বেছি তেল দিও আপোনালোকে ভাজিব পাৰিব পকৰি নিচিনা কিন্তু মই বেছি তেল দিও একিটা ভজা নাই কাৰণ মই পকৰি বনোৱা নাই একিটা বৰা নিচিনা বনাইছো এই ৰেচিপিটো আপোনালোকে মই যেনেকে বনাইছো এনেকে বনাই খাবচোন খাইও খুব ভাল লাগে এতিয়া মোৰ একিটা বৰাকিটা হৈ গৈছে মই একিটা এতিয়া নমাই দি আছো এনেকে মই সম্পূৰ্ণ আপোনালোকক সজাই দেখুৱালো বৰাকিটা চাওক দেখিবলৈ ধুনীয়া হৈছে আৰু খাবলৈ ভাল হৈছে তাৰ লগত আছে চাটনি আৰু টমেটো সস আপোনালোকৰ যি দি খাবৰ মন যায় আপোনালোকে সেই দি খাব পাৰিব আৰু এনেকে আপোনালোকে ঘৰত লৰাছালিকো বনাই খুৱাব খাইও ভাল পাব যেহেতু ঠাণ্ডাৰ সিজন এতিয়া খাইও ভাল লাগিব আৰু মোৰ এই মেহনতৰ ৰেচিপি যদি আপোনালোকৰ চাই ভাল লাগে তেতিয়ালে প্লিজ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে লাইক কৰিব আৰু কমেন্ট কৰিব আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৰে লগত শেয়াৰ কৰিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ